ইয়াতে কেজনমান মানুহ ৰখিব মানে ইয়াৰ পৰা যাব মাজুলীলৈ নহয় বেলেগ আমি বৰ্তমান গৈ আছোঁ কেতিয়া পাম সেই বুলি ভাবিছোঁ চ' গৈ আছোঁ আৰু এইফালে চাপৰি যাওঁ বন ধুনীয়ালৈ আইতা ককাৰ মাজত মই আমি পাইছোঁহি আৰু উঠিব লৈছোঁ আমি পাৰ হ'লোঁ চ' এইফালে আছে অঁ আমি সোমাই গৈছোঁ আৰু গাড়ী আহি আছে বোলে চ' এইফালে পকা ৰাস্তাই হয় গৈ আছোঁ কেতিয়া পাম কেতিয়া পাম কেতিয়া উজনিয়া অঁ উজনিয়া শালমৰা হেল্ল' এইফালে মাছ ধৰি আছে পাৰ হৈ লওঁ দেই আপোনালোকে দেখিছেনে সেইফালে নীলা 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 বগা বগা ডাৱৰ আৰু ইয়াত পানী মেটেকা মাছ দলংখন এয়া দলঙৰ পৰা এয়া প্ৰাকৃতিক দৃশ্য প্ৰাকৃতিক সৌন্দৰ্য কিমান ধুনীয়া লাগে মখুটি দলং মানে মখুটিটো কমলাবাৰীৰ পৰা আহিলে এই দলংখন ফাৰ্ষ্টে পায় তাৰপিছত মখুটিক মখুটিত মানে আমাৰ হেৰি ককা ঘৰ মানে আমাৰ মাৰ দেউতাকৰ ঘৰ খুব চাইছে যে চ' সেইকাৰণে মই ফুৰিব আহিছিলোঁ আৰু আপোনালোককো দেখাম সেইফালে ছোৱালীজনী আহিছে ধুনীয়া লাগিছে ছোৱালীজনী তোমাৰ সাহতে যে মই বিলীন হওঁ তুমি জানানে নজনা তোমাৰ সাহতে যে মই বিলীন হওঁ তুমি জানানে নজনা এতিয়া হৈ গ'ল আমি যামগৈ আৰু ন ফটো মাৰি গৈছোঁগৈ আৰু আপোনালোককো দেখালোঁ দলঙৰ ওপৰৰ পৰা প্ৰাকৃতিক সৌন্দৰ্য
So, etia mama hotor ghorle jao. Nole. Nake ghuri phuri asu boli. Kibahe kobo gya. Etia mor video tu hek yate. So. Bye bye. Bye bye. Bye bye, Didi. Bye bye.